নমস্কাৰ JRG ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান সম্পৰ্কত। মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান সম্পৰ্কত ইতিমধ্যে যোৱা কেবিনেটত অসম চৰকাৰে কিছুমান নিৰ্দিষ্ট আৰু নতুন সিদ্ধান্ত গ্ৰহণ কৰিছে। যিহেতু আজি বহুদিনৰ আগতেই মুখ্যমন্ত্ৰী মহোদয়ে আত্মসহায়ক গোটৰ মহিলাসকলক 10,000কৈ টকা দিয়া হ'ব বুলি ঘোষণা কৰিছিল। আত্মসহায়ক গোটৰ প্ৰতিগৰাকী সদস্যাৰ বাবে 10,000কৈ টকা। এতিয়া এই 10,000 টকাৰ লগত আৰু 25,000 টকা লগতে 50,000 টকা যোগ কৰি প্ৰায় 85,000 টকা চৰকাৰৰ ফালৰ পৰা মহিলাসকলক দিয়া হ'ব উদ্যোগ গঠন কৰিবৰ বাবে। এতিয়া এই উদ্যোগ গঠন কৰিবৰ বাবে দিয়া এই টকাখিনি মহিলাসকলে কেনেকৈ লাভ কৰিব, কি যোগ্যতা লাগিব, কেতিয়াৰ পৰা তেওঁলোকে আবেদন কৰিব পাৰিব, পত্ৰ কেতিয়াৰ পৰা দিয়া হ'ব, সবিশেষ তথ্যখিনি আপোনালোকে আজি ভিডিঅ'টোৰ পৰা জানিব পাৰিব। এতিয়া যোৱা কেবিনেটত অসম চৰকাৰে যিখিনি সিদ্ধান্ত গ্ৰহণ কৰিছে সেই সম্পৰ্কত আপোনালোকে চাওক। গ্ৰাম্য মহিলা উদ্যোগীলৈ সহায়ৰ হাত। গ্ৰাম্য মহিলা উদ্যোগীসকলক সহায় কৰিবলৈ পঞ্চায়ত আৰু গ্ৰাম্য উন্নয়ন বিভাগৰ অধীনত অসম ৰাজ্যিক গ্ৰাম্য জীৱিকা অভিযান ছ'চাইটিয়ে ৰূপায়ণ কৰিবলগীয়া আত্মসহায়ক গোটৰ সদস্যসকলক গ্ৰাম্য মহিলা উদ্যোগী হিচাপে উন্নতিৰ বাবে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ নিৰ্দেশনাত অনুমোদন দিয়া হৈছে। পৰ্যায়ক্ৰমে ৰূপায়ণ হ'বলগীয়া আঁচনি। প্ৰথম পৰ্যায়ত চাওক, যোগ্য আত্মসহায়ক গোটৰ সদস্যসকলক অন্ততঃ এটা উদ্যোগ আৰম্ভ কৰিবলৈ উদ্যোগীকৰণ পুঁজি হিচাপে 10,000 টকা প্ৰদান কৰা হ'ব। দ্বিতীয় পৰ্যায়টো চাওক, আত্মসহায়ক গোটৰ সদস্যসকলে বেংকৰ পৰা ন্যূনতম 25,000 টকাৰ ঋণ লাভ কৰিব। ঋণ পৰিশোধ কৰাৰ পাছত চৰকাৰে 50% বা 12,500 টকা মূলধন ৰাজ সাহায্য হিচাপে প্ৰদান কৰিব। এতিয়া আপোনালোকে কথাটো মন কৰিব যে প্ৰথম পৰ্যায়ত আপোনালোকক 10,000 টকা দিয়া হ'ব। এই 10,000 টকা চৰকাৰে সাহায্য হিচাপে দিব। ইয়াত কোনো ধৰণৰ সুদৰ কথা নাহে, মানে এই পইচাখিনি চৰকাৰক ঘূৰাইও দিব নালাগে। কিন্তু চৰকাৰে যিটো উদ্দেশ্যত পইচা দিব সেই কামটো যদি আপুনি কৰে তেতিয়াহ'লে বেংকৰ পৰা পুনৰ আপুনি 25,000 টকাৰ ঋণ হিচাপে গ্ৰহণ কৰিব পাৰিব। এই 25,000 টকা যেতিয়া আপোনালোকে ঘূৰাই দিব তেতিয়া আপোনালোকক চৰকাৰে 50% ধন অৰ্থাৎ 12,500 টকা মূলধন ৰাজ সাহায্য হিচাপে আপোনালোকক প্ৰদান কৰিব। পুঁজি লাভ কৰাৰ বাবে কিছুমান নিৰ্দিষ্ট চৰ্ত ইয়াত উল্লেখ কৰা হৈছে। চৰ্তখিনি আপোনালোকে চাই লওক। বৈধ আৰু সক্ৰিয় আধাৰৰ সৈতে লিংক থকা ছেভিংছ বেংক একাউণ্ট থকা মহিলাসকলে এই পুঁজি লাভ কৰিব। 1 নম্বৰ। দ্বিতীয়তে আহিলে আত্মসহায়ক গোট, ফেডাৰেশ্যন, বেংক আদি ডিফল্টাৰ নোহোৱা মহিলা। তৃতীয়তে হ'ল নিম্নতম নিজৰ এটা উপাৰ্জন সৃষ্টিকাৰী কাৰ্যকলাপত জড়িত মহিলা। চতুৰ্থতে নিজৰ কাৰ্যকলাপ উদ্যোগৰ বাবে ব্যৱসায়িক পৰিকল্পনা থকা মহিলা। নেক্সট, 3টাকৈ অধিক সন্তান থকা সাধাৰণ OBC, MOBC আত্মসহায়ক গোটৰ সদস্য আৰু 4টাতকৈ অধিক সন্তান থকা অনুসূচিত জাতি, অনুসূচিত জনজাতি, মৰাণ, মটক, চাহ বাগিচা সম্প্ৰদায়ৰ লোকসকলক যোগ্য বিবেচিত নহ'ব। 2টা সন্তান থকা সদস্যসকলে সন্তানৰ সংখ্যাৰ সীমাবদ্ধতা সম্পৰ্কে স্পষ্টীকৰণ দিব লাগিব। ইয়াত সকলোতকৈ গুৰুত্বপূৰ্ণ চৰ্তটো হ'ল এইটো, 3টাতকৈ অধিক সন্তান থকা যিসকল মহিলা আছে, সাধাৰণ শ্ৰেণী হওক, OBC হওক, MOBC হওক, সেই মহিলাসকলে এই পইচাটোৰ বাবে আবেদন কৰিব নোৱাৰিব। যিহেতু ইয়াত সম্পূৰ্ণকৈ উল্লেখ আছে এই কথাটো। আৰু তাৰ লগতে চাওক, 4টাতকৈ অধিক সন্তান যদি থাকে, অনুসূচিত জাতি, অনুসূচিত জনজাতি, মৰাণ, মটক, চাহ বাগিচা সম্প্ৰদায়ৰ সদস্য সকলো যোগ্য বিবেচিত নহ'ব। এই চৰ্তটোৱে নিশ্চয় বহুতো মহিলাক এই 10,000 টকাৰ পোৱাৰ ক্ষেত্ৰত বঞ্চিত কৰিব। যি কি নহওক, নেক্সটটো হ'ল স্কুললৈ যোৱা বয়সৰ কন্যা সন্তান থকা সদস্যসকলে তেওঁলোকক বিদ্যালয়ত ভৰ্তি কৰোৱাৰ নিশ্চয়তা প্ৰমাণ কৰিব লাগিব। অৰ্থাৎ যিসকল আত্মসহায়ক গোটৰ সদস্যাৰ কন্যা সন্তান আছে সেই সন্তানসকলক তেওঁলোকে স্কুলত নামভৰ্তি কৰাইছেনে নাই। যদি কৰাইছে তেতিয়াহ'লে তেওঁলোকে সেই নামভৰ্তিকৰণৰ প্ৰমাণ পত্ৰ দিব লাগিব। যিসকল সদস্যাৰ কন্যা সন্তানে ইতিমধ্যে স্কুলত পঢ়ি আছে সেই সদস্যসকলে তেওঁলোকৰ সন্তানৰ স্কুলৰ প্ৰধান শিক্ষকৰ পৰা এখন লিখিত প্ৰমাণ পত্ৰ এতিয়াই যোগাৰ কৰি থ'ব। এইখিনিয়ে হ'ল নিৰ্দিষ্টকৈ ইয়াত উল্লেখ কৰা চৰ্ত। এই চৰ্তখিনি যিসকলে পূৰণ কৰিব পাৰিব তেখেতসকলে এই 10,000 টকাৰ বাবে আবেদন কৰিব পাৰিব। 16 জানুৱাৰীৰ পৰা যিহেতু পত্ৰ দিয়া হ'ব, গতিকে 16 জানুৱাৰীৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব আৰু এমাহ সময় দিয়া হ'ব। গতিকে 16 জানুৱাৰীৰ পৰা আপোনালোকৰ ইফালে 16 ফেব্ৰুৱাৰীলৈকে আপোনালোকে আবেদন কৰাৰ বাবে সময় পাব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব আৰু ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' লাভ কৰিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব। আজিলৈ ইমানেই, ধন্যবাদ।